হেই গাইজ, আজি মই কেইযোৰমান নতুন মেখেলা চাদৰ লৈ আহিছোঁ, যি কেইযোৰ একেবাৰে চিম্পল কিন্তু ঘৰত পিন্ধিব পাৰিব। আহকচোন ভিডিঅ'টো দেখুৱাওঁ। এইখন মেখেলা, এইযোৰত মোৰ হালধীয়া আৰু সেই আকাশী কালাৰৰ বহুতা বোৱা গৈছে মাছৰাজি, আৰু ইয়াতে মাজে মাজে ৰোলেক্স দিয়া গৈছে এনেকৈ ঘৰ ঘৰকৈ, আৰু মাজৰখিনিত একেবাৰে ডাঙৰ ডাঙৰকৈ দিয়া গৈছে এইখন মেখেলা। আৰু এইখন হৈছে চাদৰ, দুইটাৰ ডিজাইনখিনি একেই, কেৱল এইখিনি অকণমান বেলেগ হ'ব। ইয়াতে ইচ্ছা কৰিলে দহি গুঠিব পাৰি, যিহেতু ঘৰত পিন্ধা গতিকে দহি নুগুঠোঁ, এনেকৈ থাকিব এযোৰা এযোৰ মেখেলা চাদৰ। একেবাৰে চিম্পল, আপোনালোকে ইচ্ছা কৰিলে এনেকৈ ঘৰতে বুই ল'ব পাৰে বা অৰ্ডাৰো দিব পাৰে বেলেগক ব'বলৈ। আৰু এইখন হৈছে চিম্পল মেখেলা, এইখনত যোৰা বনোৱা নাই, একেবাৰে সৰু সৰু কিবা এনে ফুল দিয়া গৈছে ৰঙা। এতিয়া মেখেলাখন দেখাত লেতেৰাৰ নিচিনা লাগিছে, কাৰণ সূতাটো মাজুলী সূতাটো এনেকুৱাই, যেতিয়া আপুনি ধুব যিমানে ধুব সিমানে চাফা হৈ গৈ থাকিব। হয়তো বোৱনীসকলে নিশ্চয় গম পায় এই কথাটো। আৰু এইখন হৈছে এক্সট্ৰা মেখেলা, একেলগে বোৱা গৈছিলে, ইয়াতে ডাঠ সেউজীয়া এনেকৈ কৰা পৰা গৈছে আৰু মাজে মাজে এনেকৈ সৰু সৰু ফুল দিয়া গৈছে। আচলতে এইকেইখন একেবাৰে বাকচত সোমাই থোৱা আছিলে, মই বিচাৰি পোৱা নাছিলোঁ ইমান দিনে, সেইকাৰণে জাপোতে জাপোতে জাপৰে একেবাৰে চিন হৈ গৈছে। এইখনো মাজুলী সূতাৰে হয়, এইখনো ধোওঁতে ধোওঁতে একেবাৰে চাফা হৈ যাব। এইখন একেবাৰে চিম্পল মেখেলা, এইখন এনেকৈ ফুলকেইটা দিয়া গৈছে হালধীয়া, ক্ৰীম কালাৰত হালধীয়া বোৱা গৈছে, কেমেৰাত অলপ কালাৰটো বেলেগ দেখিছে। মই আচলতে মেখেলাকেইখন চিলোৱা নাছিলোঁ, তেনেকৈ থৈ দিছিলোঁ বুই পেলাই। এইখন হৈছে চাদৰ, এই চাদৰখনত অৰেঞ্জ কালাৰৰ পাৰি দিয়া গৈছিলে বগাত, আৰু ইয়াতে সেউজীয়া বোৱা গৈছে মাছৰাজি সূতাটো, এনেকৈ অলপমান তিনিটা লাইনৰ ফুল দিয়া গৈছে। একেবাৰে চিম্পল, ঘৰত পিন্ধিব পাৰি। ইয়াৰে মেখেলাখন আচলতে মই বিচাৰি পোৱা নাই ক'ত বা গ'ল, চাদৰখনকে দেখুৱালোঁ আপোনালোকক। এইখন আছিলে চাদৰ, এই চাদৰখনত বগাত হালধীয়া মাছৰাজিটো বোৱা গৈছে আৰু এনেকুৱা ফুল দিয়া গৈছে একেবাৰে কমকৈ। কেমেৰাত কালাৰটো অলপ লাইট কালাৰ দেখিছে, কিন্তু হালধীয়া কালাৰটো অৰিজিনেলকৈ বহুত ধুনীয়া। এইটো এইখন আন এখন মেখেলা, ভাটৌ কালাৰৰ মাছৰাজি সূতাটোতে ৰাণী কালাৰৰ পাট সূতাটো বোৱা গৈছে, পদ্মিনী পাট, আৰু ইয়াতে এনেকৈ তিনিটা লাইনৰ ফুল দিয়া গৈছে হালধীয়া আৰু গুলপীয়া কালাৰেৰে, একেবাৰে চিম্পল। এইখন এখন মেখেলা, এইখনত বগাত অৰেঞ্জ কালাৰটো বোৱা গৈছে মাছৰাজি, আৰু এইকেইটা এনেকৈ তিনিটা লাইন ডাঙৰ ডাঙৰ ফুল দিয়া গৈছে একেবাৰে চিম্পল। যিহেতু ঘৰত পিন্ধা ইমান টান ফুল মই বাছা নাই, এইখন মেখেলা চিম্পল, ইয়াৰে যোৰাটো লগোৱা নাই এতিয়ালৈকে। এইখন ক'লা মেখেলা, এইখনত এনেকৈ ফুল বচা গৈছে, এইখনত ক'লা মাছৰাজিটোত পলিষ্টাৰ পাত বোৱা গৈছে, ক'লাটো পিন্ধিবলৈ গৰম হ'ব কিন্তু মোৰ ভাল লাগিল কাৰণে বুই দিছিলোঁ, দেখাটো কিবা এটা ভাল লাগিছে। আৰু সেউজীয়া কালাৰ, এইটো সেউজীয়া কালাৰৰ যিটো আৰতি গুলি আছে সেই গুলিটোৰে ফুল বচা গৈছিলে। গতিকে আজিৰ ভিডিঅ'টো এইখিনি আছিলে, একেবাৰে চিম্পল চিম্পল কেইখনমান মেখেলা চাদৰ আপোনালোকক দেখুৱালোঁ। কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব আৰু কমেণ্ট বক্সত জনাব, একেবাৰে নাপাহৰিব, কাৰণ আপোনালোকে কমেণ্ট দিলে মোৰ সাহস এটা বাঢ়ে। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটি ভিডিঅ' লৈ। থেংক ইউ, থেংকছ ফৰ ৱাটছিং।